গুড মৰ্ণিং। পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোকে স্বাগতম জনাই আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ বাবে। আৰু মেকআপ চেকআপ কৰি একদম ওলাই মেলি বহি আছে দেখিছেই, আৰু বাহিৰত পূৰা বৰষুণ। এইফালে চাওক, একদম বৰষুণত মানে অৱস্থা বেয়া। এইফালে আমি যাবলৈ ওলাইছোঁ, এফালে ক'ত যাম গৈ দেখাম, বেয়া নকওঁ। আৰু লগত আমাৰ যাব, এইফালে যাব আমাৰ বেটী বাই, তাৰপিছতে আৰু কোনোবা কোনোবা যাব। মই গাড়ীতে দেখাম আৰু, গাড়ী উলিয়াইছে কাৰণে আমি ভিতৰতে অলপ বহি দিছোঁ বাহিৰত, কাৰণ বৰষুণ আৰম্ভ হৈ গৈছে সেইবাবে। ঠিক আছে, গৈ থাকোঁ আৰু লগে লগে তাতে গৈ। আৰু এতিয়া আহি গাড়ীত বহিলোঁ, গাড়ী চলি গ'ল। ইফালে মৰমৰ মানে কথা শিকেই নাই, শিকাই মানে তাইক লাগে যোৰহাটলৈ যাবলৈ, মানুহজনৰ ভনীয়েকৰ ঘৰলৈ, জোনাক ভাইদেকৰ ঘৰলৈ যায়। বেলেগলৈ যাম বুলি তাইক ক'বলৈ নিদিয়ে, মাত্ৰ তাই যোৰহাটলৈ যায় জোনাক ভাইটি ঘৰলৈ। আৰু তাকে কৈ কৈ আমি ফুচলাই ফুচলাই তাইক লৈ আহিছোঁ। আৰু আগফালে বহিছে এয়া আমাৰ নিচাদেউ, দেউতাৰ ককায়েক, এইফালে মানুহজন। আৰু নিচাদেৱে ক'লা চশমা পিন্ধি আছে যে আপোনালোকে নাহাঁহিব বা বেয়া কমেণ্ট নিদিব, কাৰণ তেওঁৰ দুদিনমানৰ আগত চকুৰ অপাৰেশ্যন কৰি আহিছে। সেইবাবে আহি পাই গ'লোহি, আৰু এয়া 9 বজে, 9 আমাৰ ইয়াৰ পৰা গৈছে। আৰু এইফালে ফটোত যে দেখিছে, এয়া আমাৰ বাইদেউৰ শাহুৱেক, বাইদেউ মানে মানুহজনৰ বায়েক, নিচাদেউৰ ছোৱালী, তেওঁৰ শাহুৱেক হৈছে। আৰু তেওঁলোকৰ ঘৰলৈকে আজি আমি আহিছোঁ। আচলতে তেওঁৰ আজি দহা কাজ আছে আৰু সেইবাবে আমি নিমন্ত্ৰিত, আৰু সেইবাবে আহিছোঁ ইয়ালৈ। এইফালে ভকতৰ সমাজ বঢ়ি আছে আগফালে বাহিৰতে, বাহিৰত যিহেতু বৰষুণৰ পৰিৱেশ সেইকাৰণে যিমান মানুহ আহিছে চব ভিতৰতে ঠাক খাই সোমাই আছে। আৰু ইফালে ভকতে তেওঁলোকৰ নাম কীৰ্তন আৰম্ভ কৰিয়ে দিছে ইতিমধ্যে। তো ঠিক আছে, আহক তেতিয়াহ'লে মানে সমাজৰ বাকী পৰিৱেশটো চাই লওঁ। এইফালে বহিছে আমাৰ নিচাদেউ, লগতে মানুহজন, যিহেতু নিচাদেউ চকুৰ অপাৰেশ্যন কৰাৰ কাৰণে দেৰিকৈ আহিছে, অকণমান সময় থাকি গুচি যাব, নাহিলেও নহয় যে মৃত্যুৰ ঘৰৰ কথা। সেইবাবে তেওঁ সমাজত বহা নাই, বাহিৰতে বহিছে, আৰু মানুহজনৰ কথাটো ক'বই নালাগে, আৰু নকলে আহিছে, আৰু লগ নাই, কথা পাতি থাকিব কাৰণে মোবাইলত ব্যস্ত। এইফালে ভকতৰ সমাজ চলি আছে, তেওঁলোকৰ নিয়মবোৰ আমাতকৈ অকণমান পৃথক। তেওঁলোকৰ মানে বহি খোৱা বুলি কয়, এনেকৈ বহি নাম কীৰ্তন গায়, আৰু আমাৰ উঠি লৈ গায়ন বায়ন গায়, সেইটোৱে। বাকী আৰু বহুত কিবাকিবি পাৰ্থক্য আছে বা পৃথক হয়, কিন্তু ইমানখিনি সমাজৰ বিষয়ে মই নাজানো কাৰণে ক'ব পৰা নাই আপোনালোকক। গতিকে মোবাইলতে যি বাৰু দেখাইছোঁ আপোনালোকক, আমি যিখিনি দেখি আহিলোঁ সেইখিনি আপোনালোকক দেখাব বিচাৰিছোঁ বছ ইমানেই। তেতিয়াহ'লে আহক চাই লওঁ তেওঁলোকৰ নাম কীৰ্তন কেনেধৰণে কৰে। আৰু ভকতৰ পাছতে বহি আছে গোপিনীসকল, আৰু ইয়াৰ মাজতে বহি আছোঁ ময়ো, সেইকাৰণে তাৰ মাজৰ পৰা অকণমান গোপিনীসকলৰো ভিডিঅ' ল'লোঁ। আৰু এইফালে মই বহিছোঁ, এইফালে আমাৰ নবৌ, আৰু আচলতে আমাৰ ইয়াৰ পৰা যোৱা গোটেইখিনি একেলগে বহি আমি নাম চাবলৈ আহিছোঁ, কাৰণ আমাৰ তাততো এনেকুৱা নহয় সকামৰ নিয়মবোৰ, সেইকাৰণে নিয়মবোৰ চাওঁ বুলি আহি বাহিৰত বহি আছোঁহি। আৰু ইয়াৰ আমাৰ ফটোশ্বুট চলি আছে মাজে মাজে। নামৰ কাৰ্যসূচী ইমানতে অন্ত পৰিছে, আৰু এতিয়া গোটেই ঘৰৰ পৰিয়ালৰ আত্মীয় স্বজন সকলো লগ হৈ সেৱা লৈছে ভকতৰ। নামৰ শেষত এনেকৈ সেৱা লয়, তাৰপাছতেহে ভকতে চাহ খাব, জলপান খাব, প্ৰসাদ খাব। তো এতিয়া এইটোৱে মেইন সেৱা, তাৰপাছতে বাকী, নহ'লে এতিয়ালৈকে ভকতে একোৱে খোৱা নাই, ইয়াৰ পাছৰ পৰাহে ভকতে কিবাকিবি খাব। সকামৰ ঘৰ আৰু চাহটা খাই মেলি আজৰি, এফালে ভকতৰ কামখিনিও শেষ হৈছে, এতিয়া জলপান খোৱা, প্ৰসাদ দিয়া, এইবিলাক হৈ আছে। আমাৰ মৰম আহিবৰ পৰা শুয়ে থাকিলে শুই থাকিলে, এতিয়া পোনে জগাই আনিছোঁ। ইজনী বাহিৰলৈ আহি অকণমান কিবা মানে মনটো ভাল লগাই দিছোঁ আৰু। আৰু বাহিৰত ৰাস্তাত ঘূৰি ফুৰিছোঁ আমি, ইফালে আছে আমাৰ বেটী বাই, ৰাজশ্ৰী বাই, আমাৰ মৰম, ধৰি থাকা দেই, গাড়ী আহিব। আৰু ৰাস্তাত ঘূৰি থাকোঁতেই আমাৰ মানে বাহঁতৰ ফিচাৰীটো চাবলৈ আহিছোঁ। অ' তো কিমান ডাঙৰ ফিচাৰী চাওক, ইয়াতে বহুত মাছ মেলে, আৰু এই ফিচাৰীটোৰ পৰাই মানে তেওঁলোকে খাই আছে, চলি আছে বুলি ক'ব লাগিব। ইয়াতে বহুত মাছ মানে তেওঁলোকে ইয়াতে মাছ ধৰে, বিকে, এনেকুৱা আৰু। এইটোৰ পৰাই মানে এইটো এটা তেওঁলোকৰ ইনকামৰ পথ, আৰু বহুত ডাঙৰ ফিচাৰী। মই বেক কেমেৰা কৰি ভালকৈ দেখাম আৰু আপোনালোকক। আৰুনো কি ক'ম আৰু, আচলতে আজি আমি আহিছিলোঁ বেটবাৰীলৈ। বেটবাৰীত আমাৰ বাইদেউহঁতৰ ঘৰ, বাইদেউ মানে মোৰ দেউতাৰ ককায়েকৰ ছোৱালী, সৰু ছোৱালী ইয়ালৈ দিছে, আৰু তেওঁৰ মানে শাহুৱেক ঢুকালে আজি তেওঁৰ দহা, আৰু দহা খাবলৈ আহিছিলোঁ আমি। আমাৰ মা আহিছে, মই আহিছোঁ মানুহজন, আৰু নিচা আহিছে মানে বাৰ দেউতাক আমাৰ লগত আহিছে, মানে মোৰ দেউতাৰ ককায়েক, শহুৰ দেউতাৰ ককায়েক, আমি সকলোবিলাক আহিছোঁ। গতিকে সকাম খাম, অকণমান সময় ৰ'ম, তাৰপিছতে যামগৈ আৰু। তো যিমানখিনি পাৰোঁ সকামৰ পৰিৱেশ দেখাম আপোনালোকক, আৰু ভিডিঅ' ইতিমধ্যে লৈছোঁ দেখিবলৈ পাবই। তো বাকীখিনিও দেখাম, যোৱালৈকে চাই থাকিব।
বেটি ভাই কিবা কোৱা, কিবা এটা কবলৈ কৈছো বোলে বাই বাই, কেনেকুৱা লাগিছে সেইটো কোৱা? মজা লাগিছে, লাইক কৰিব, কমেন্ট কৰিব, গোটেই খালি সেই সোপা আহিছে সব, মানে আমাৰ তাৰ পৰা আমাৰ ঘৰৰ বোৱাৰীখিনি গোটেইখিনি আহিছো, আমাৰ নবৌহঁত তাৰপৰা চবতচেটো ময়ে সৰু বাৰু, বাকী গোটেইখিনি নবৌ, চাৰিগৰাকী পাঁচগৰাকী নবৌ আৰু ওচৰৰ নবৌহঁতো এনেকৈ সৰহকৈ আহিছোঁ, প্ৰায় পাঁচ ছগৰাকীমান আহিছোঁ আৰু। ঠিক আছে, এতিয়া সকামৰ ঘৰলৈ যাওঁ, তাত মানে কেমেৰাটো উলিয়াই থাকিবলৈ অকণমান বেয়া পাওঁ, ঢেৰ মানুহ হৈছে যে আৰু ভকতৰ পৰিৱেশ আৰু বেয়াও লাগে সেইকাৰণে, তো ঠিক আছে তাতে গৈ দেখাম, চাই থাকিবা ভিডিঅ'টো শেষলৈকে। আৰু এইকেইগৰাকী যে আহিছে দেখিছে নাই, এইকেইগৰাকী মানে সকাম খাবলৈ আহিছে মানুহৰ ঘৰত, তামোলখন আৰু চাহটোপা খালে খাই মানুহ নাই, দেখি পাবলৈ নাই, এতিয়া অন মানে অনাই বনাই ফুৰিছে, এইফালৰ পৰা এপাক আহিলেগৈ, তাৰপিছত আমি তেওঁলোকক বিচাৰি আহিলোঁ নাপালোঁ, এতিয়া আকৌ এইফালৰ পৰা এপাক আহিছে, কাৰ ঘৰলৈ গৈছিলে সঁচা কথা কওকচোন, কাৰ ঘৰত চাহ পাতি তামোলৰ জুতি লৈ লাগে, গুড মৰ্ণিং। নতুন ব্লগ নহয় বাৰু, কালিৰ ব্লগটোৰ পাছৰখিনি আজি শ্বুট কৰিছোঁ, মানে কালি তাতে সকাম নিকাম খাই মেলি আহি গ'লোঁ ঘৰলৈ, ভিডিঅ' ল'ম বুলি ভাবিছিলোঁ কিন্তু ল'ব নোৱাৰিলোঁ, কাৰণ কালি মানে তাৰ পৰা অহাৰ পাছত মোৰ ইমানেই মাথা বিষ হ'ল, মূৰৰ বিষত তাৰমানে একদম আহিয়ে মুখাত চুখাত ধুই কাপোৰ চাপোৰ সলাই মেলি তো ঘৰৰ যিখিনি কাম আছিলে পটাপট কৰি মেলি বিচনাহে লৈছোঁ আৰু, আৰু বিশ্বাস কৰক ৰাতিও মানে মূৰৰ বিষত উঠিব পৰা নাই, নুঠিলোঁৱেই আৰু, মায়ে ভাত পানী বনালে মইতো নেখালোঁ, নুঠিলোঁৱেই মানে, একে যি হ'লোঁ আৰু, আৰু এতিয়া ৰাতিপুৱাৰ পৰা বাৰু অকণমান ভাল পাইছোঁ, সেইবাবে ভিডিঅ' কালি লোৱা নহ'ল, যিখিনি ভিডিঅ' ল'লোঁ সেইখিনিকে আপোনালোকৰ মাজলৈ আগবঢ়াম, তো ভাবিলোঁ ভিডিঅ'টো ৰাতিপুৱাই শেষ কৰি দিওঁ কালিৰ ভিডিঅ'টো, তো আজি ৰাতিপুৱাই একদম ভাত পানী বনাই মেলি আজৰি, এতিয়া মানুহজনক খাবলৈ দিছোঁ, মৰমক অকণমান কৰ্ণফ্লেক্স দিলোঁ সেইকাৰণে ভাবিছোঁ অকণমান দেৰিকৈ ভাত খাম, দেউতাক এফালে পঠাইছোঁ, মা স্কুলত গ'ল আৰু মই বাকী কামখিনি কৰি লওঁ ঘৰৰ, যিহেতু পাকঘৰৰ কামখিনিহে কৰি আজৰি হৈছোঁ, বাকী কামখিনি তেনেকেই আছে, আৰু বাহিৰত একদম বৰষুণ, এতিয়াও বৰষুণৰ কাৰণে বাহিৰৰ কাম একো কৰিবই পৰা নাই, তো ঠিক আছে আজি ভিডিঅ'টো মানে কালিৰ ভিডিঅ'টোৰ পৰা মই ইমানতে বিদায় লৈছোঁ, আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব আৰু শেষলৈকে চাব, আৰু চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি চেনেলটো ছাবস্ক্রাইব কৰি থৈ যাবলৈ নাপাহৰিব, তো পুনৰ লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে, আজিলৈ আহিছোঁ, বাই বাই।